Rastria Pukhon Ma Upolakhe Huzaizila Upayuktor Karyalayor Sabhakakhot Pukhon Mahor Subodhoni Sabha Onushtito Hoy. Rastria Pukhon Ma Upolakhe Huzaizila Upayuktor Karyalayor Sabhakakhot Ekhon Pukhon Mahor Subodhoni Sabha Onushtito Hoy. Aji Duporia Huzaizila Upayuktor Karyalayor Sabhakakhot Rastria Pukhon Ma Utchapon Upolakhe Ei Sabhakhon Onushtito Hoy. Zila Upayukto Anupam Chaudhurir Sabhapotittot Onushtito Hoa Sabhat Rastria Pukhon Ma Jila Bhittik Kot Kot Ki Dore Palon Kora Hobo Sei Sondorbot Bitongko Alochona Kora Hoy. সভাত হুজাইজিলা উপায়ুক্ত অনুপম চৌধুরী লামডিং সমষ্টিৰ বিধায়ক শিবু মিশ্ৰ অতিৰিক্ত উপায়ুক্ত সকল হুজাইজিলা স্বাস্থ্য বিষয়া হুজাই ডিএফও হুজাই যমুনামুক আৰু লামডিং সমষ্টিৰ খণ্ড উন্নয়ন বিষয়া সকলৰ লগতে জিলা মহিলা আৰু শিশু কল্যাণ বিভাগৰ বিষয়া মনিকা বৰঠাকুৰ জিলা সমন্বয়ক সম্প্ৰীতি তামুলী ফুকনকে ধৰি বিভিন্ন বিভাগৰ মুৰব্বী বিষয়া সকল উপস্থিত থাকে লগতে সভাত উপস্থিত থকা মহিলা আৰু শিশু কল্যাণ বিভাগৰ লোকসকলৰ আৰু বিভিন্ন বিভাগৰ বিষয়াসকলক উদ্দেশ্য কৰি পোষণ মাহৰ বিষয়বস্তুৰ ওপৰত বহুমূলীয়া মন্তব্য ৰাখে লামডিং সমষ্টিৰ বিধায়ক শিবু মিশ্ৰৰ উপৰিও হুজাই জিলা উপায়ুক্ত গৰাকীয়ে আমি প্ৰতি বছৰে ছেপ্টেম্বৰ মাহটো পোষণ মাহ হিচাপে পালন কৰি আহিছোঁ আজি এক তাৰিখ ছেপ্টেম্বৰ মাহত আজি এই দিনটোতে আমি পোষণ মাহৰ শুভাৰম্ভণি কৰিছোঁ ইয়াতে আমাৰ লামডিং সমষ্টিৰ বিধায়ক মহোদয় উপস্থিত আছিলে জিলা উপায়ুক্ত মহোদয় উপস্থিত আছিলে অতিৰিক্ত উপায়ুক্তসকল উপস্থিত আছিলে শিক্ষা স্বাস্থ্য বন বিভাগ আৰু পি এন আৰ ডিৰ বিষয়াবৰীয়াসকল উপস্থিত আছিলে সকলোৰে উপস্থিতিৰ আজি আমি পোষণ অভিযানৰ শুভাৰম্ভণি কৰিলোঁ অনাগত এমাহত আমাক যিখিনি কাৰ্যসূচী দিয়া হৈছে সেই কাৰ্যসূচীখিনি আমি যাতে সফলভাৱে ৰূপায়ণ কৰিব পাৰোঁ আমি যাতে প্ৰত্যেকটো পঞ্চায়তত আমি মিটিং পাতিব পাৰোঁ মহিলাসকলক আৰু কিশোৰী ছোৱালীসকলক যাতে আমি সজাগ কৰিব পাৰোঁ তাৰ বাবে আমি প্ৰচেষ্টা হাতত লৈছোঁ আমি যাতে এনিমিয়ামুক্ত হুজাই জিলা হিচাপে গঢ়ি তুলিব পাৰোঁ তাৰো প্ৰচেষ্টা আমি হাতত লৈছোঁ মূলত আজি পোষণ মাহৰ কাৰ্যসূচী এইখিনি এইখিনি আমি সফলতাৰে পালন কৰিবলৈ অংগীকাৰ কৰিছোঁ জিলাখনৰ তিনিখন সমষ্টিত বাৰটা সভা পতা হ'ব বুলি কৈছোঁ ক'ত ক'ত পাতে আমি যোগীজানৰ ৰাধানগৰ জিপিত পাতি এনেকৈ প্ৰত্যেকটো জিপিয়ে জিপিয়ে আমি লিষ্টখন প্ৰিপেয়াৰ কৰি আছোঁ যমুনামুখ বিন্দাকান্দি আৰু উদালি সকলো জিপিতে আমি পাতি আৰু এই লিষ্টখন এতিয়া প্ৰিপেয়াৰ কৰি আছোঁ পিছত আমি আজি আমাৰ পোষণ মাহটো আজি এক ছেপ্টেম্বৰৰ পৰা আৰম্ভ হ'ল এমাহ চলিব এই পোষণ মাহটোত আমাৰ যিখিনি এডলচেণ্ট গাৰ্ল বুলি কয় যিখিনি ধৰক আপোনাৰ ক্লাছ ছেভেনৰ পৰা ছোৱালী যিখিনি স্কুলত পঢ়ি থকা আৰু বা স্কুলৰ পৰা ড্ৰপ আউট হোৱা তেওঁলোকৰ মাজত স্বাস্থ্য সম্বন্ধীয় এৱেৰনেছ কৰাৰ কাৰণে প্ৰগ্ৰেম লোৱা হ'ব তাৰোপৰি যিখিনি মাতৃ সন্তান সম্ভৱা মাতৃ আৰু সন্তান জন্ম দিয়া মাতৃসকলে কেনেকৈ সন্তান পালন কৰিব লাগে আৰু পুষ্টিকৰ খাদ্য খাই কেনেকৈ সুস্থ সন্তান জন্ম দিব লাগে তাৰ ওপৰত আমাৰ প্ৰগ্ৰেম হ'ব তাৰোপৰি আমাৰ ছয়টা আমাৰ যিটো চি ডি পি অ' আছে তেওঁলোকৰ আণ্ডাৰত বাৰখন গাঁও পঞ্চায়তত ভিতৰুৱা গাঁও পঞ্চায়তত আমাৰ এৱেৰনেছ প্ৰগ্ৰেম হ'ব আপোনাৰ কিশোৰী পঞ্চায়ত যিবিলাক আমি ছোৱালীখিনি মাতিম মহিলা পঞ্চায়ত যিখিনি আমাৰ মাতৃসকলক মাতিম মাতি পেলাই আমাৰ হেল্থ ডিপাৰ্টমেণ্ট আৰু ছ'চিয়েল ৱেলফেয়াৰ ডিপাৰ্টমেণ্টৰ যৌথ প্ৰচেষ্টাত তেওঁলোকৰ মাজত কেনেকৈ স্বাস্থ্য সম্বন্ধীয় নীতি নিয়ম কেনেকৈ পালন কৰিব লাগে তাৰ ওপৰত সজাগতা সভা হ'ব গতিকে আমাৰ গ্ৰাছৰুট লেভেললৈ তৃণমূল পৰ্যায়লৈ এই সচেতনতাটো লৈ যোৱাৰ কাৰণে এই মাহটোতে আমাৰ আঁচনিবিলাক আমাৰ প্ৰচেষ্টাবিলাক আমি চলাই নিম আৰু এই মাহটোৰ শেষতো যাতে আমি কণ্টিনিউ আহি অহা দিনবিলাকত আমি যাতে কণ্টিনিউ কৰিব পাৰোঁ এই সজাগতাটো তাৰ কাৰণে আমাৰ প্ৰচেষ্টা অব্যাহত থাকিব আপুনি উদ্বোধন কৰিলে ক'ব আমাৰ সন্মানীয় মুখ্যমন্ত্ৰী নিৰ্দেশ মৰ্মে এইটো আজি বুলি নহয় আমাক এমাহ পাছে পাছে এইবিলাক পোষণ মেলা এটা এমাহৰ কাৰণে এটা এটা এৱাৰনেছ প্ৰগ্ৰাম তাৰকাৰণে মই ভাবোঁ স্পেচিফিক এই পোষণ মেলাৰ যোনটো মূল মন্ত্ৰ যে যিসকল অবলা মহিলা তেওঁলোক অৱগত নহয় যে পুষ্টিকৰ খাদ্য খোৱা মানেই আঙুৰ আপেল কাজু আখৰোট এনেকুৱা কোনো কথা নাই এটা সজাগতা দিয়াৰ কাৰণে পোষণ মেলা গোটেই মাহটো চলিব বিভিন্ন বিভাগৰ যোগেদি যিসকল আমাৰ অবলা আমাৰ মহিলাসকল আছে মানে গৰ্ভৱতী মহিলা বা সৰু সৰু কণকণীয়া ল'ৰা ছোৱালী যে বিনামূলীয়া ভাল ভাল পুষ্টিকৰ খাদ্য পোৱা যায় বা কম মূল্য যে ভাল ভাল পুষ্টিকৰ খাদ্য পোৱা যায়
তার কারণে আমার সরকারের দেওয়া নির্দেশ মতে আজি যে ওভেন শুভ উদ্বোধনী হল এই সেপ্টেম্বর আমার গোটেই মাহটো এই কার্যসূচী চলিব বিভিন্ন আমার হেলথ হোক এডুকেশন হোক ফরেস্ট হোক আমার সন্মানে ডিসি মহোদয় যোগেদি বিভিন্ন বিভাগ সহযোগে এই মা আমি পখন মেলা উদযাপন করি আর বিশেষকে মহিলাক আমি যা মানে অওয়ারনেস সজাগতা যে কি করলে এটা ভাল সন্তান আমি জন্ম দিব পারো এইখানে আমার সজাগতা হবা চলি থাকবে এই এই মা চলি থাকিব। স্যার দেখা গেছে সরকারে বিভিন্ন সময় বিভিন্ন আঁচনি লয় পিছপরা অঞ্চল হোক বা যেখানে মানুষে এইখানে নেজানে সরকারের আঁচনিখিন ঢুকি না পায় স্যার ভিতর অঞ্চল কারণে আজ পোহন মার নিচি এনেকা স্কিম লওয়া হয়েছে এইখানে কি দূর কি হব আর কব না আপনার কথাখিনি মানে স্কিমখিন একদম গাঁভে নাপায় তার কারণে এই পোহন মেলা বলে মানে ভাবি রিলেটেড নয় পোহন মেলা সবর কারণে বিশেষকে যেগুলো একদম ইন্টেরিয়র প্লেস আছে অবলা মহিলাসকল আছে এনেকটা মনের ভাব যে দিব্যাঙ্গ যদি সন্তান হয় তার মানে ভাল পুষ্টিকর খাদ্য খাওয়া নেই তার কারণে হয়তো দিব্যাঙ্গ সন্তান হয় কিন্তু মর ভাবত বা আমার মানে বিজ্ঞান বিজ্ঞান মতে যে এনেকা নহয় যে আখরোট খালে আপেল খালে ভাল সন্তান প্রসব করবে পারিব সমাজের শাক পাচলি আছে বহুত ভাল ভাল পুষ্টিকর খাদ্য আছে এই অ্যাওয়ারনেস দিয়ার কারণে পখন মেলা নামের একটা কার্যসূচী লওয়া হয়েছে তার কারণে সরকারের দিয়া স্কিম গাঁ ভূঁয়া যাওয়া নাই তার কারণে পখন মেলা এইটা মানে ভাবো নহয় বলে মানে ভাবো।